Shivraj Singh Chouhan, Madhya Pradeshor Rajnitir Hobatukor Sorsito eta Nam Shivraj Singh Chouhan. Madhya Pradeshor Hobatukor Dirgho Somoyor Babe Thoka Mukhyamantri. Bortomanor Prakton Mukhyamantri Shivraj Singh Chouhan. Ek prokar Madhya Pradeshor Rajnitir Poraijen Bidai Luar Pothot Shivraj Singh Chouhan. Ek Hongbadmel Sombodhon Kori Abeg Bibol Hoi Uthil Shivraj Singh Chouhan. Abeg Bibol Hoi Uthil Ladli Behna. Hoy Madhya Pradeshor Ladli Behna Hokolor Sokure Sokulu Nigori Poril Bidai Di Shivraj Singh Chouhanok. Bed. I am so tired. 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 Ladli Behna. Madhya Pradeshor Hobatukor Jonopriyo Asonikhonor Namei Hoise Ladli Behna. Aru ei Ladli Behnar Babei Madhya Pradeshor Rajnitit BJP-e Somok Srishti Koriboloi Sokkhom Hoise. Punarbar Madhya Pradeshor Mosnot Dokhol Koriboloi Sokkhom Hoise BJP-e. Ei kotha amar nohoy, ei kotha Madhya Pradeshor Rajnitir Bishleshok Sokolor Somogro Deshor Rajnitik Bishleshok Sokolor. Mohila Sokolor Babe Rupayon Kora Ladli Behnar Jonopriyota Imanei Besi Je Madhya Pradeshor Mukhyamantri Rupot Punarbar Jehetu Odhishthito Nohol Ba BJP-r Kendriya Netrittoy বঞ্চিত করিলে মুখ্যমন্ত্রী পুরা শিবরাজ সিং চৌহানক আর তার পিছতেই এনেকুয়া এটা আবেগিক পরিবেশ দেখিবলৈ পোৱা হল হুক হুকাই কান্দি উঠিল ব্লাডলি বেহনা সকল এই সকল মহিলার মূরত হাত দি আবেগ বিহ্বল হৈ উঠিল শিবরাজ সিং চৌহানো সংবাদ মেল পাতি আবেগিক হৈ পৰিল শিবরাজ সিং চৌহান মধ্যপ্রদেশৰ মুখ্যমন্ত্রী পদত প্রায় 17.5 বছৰ কাৰ্যনিৰ্বাহ করিলে রাজ্যখনৰ দীর্ঘকালীন মুখ্যমন্ত্রী শিবরাজ সিং চৌহানে 2005 চনৰ পৰা 2018 চনলৈ 2020 চনৰ পৰা 2023 চনলৈ প্ৰায় 17.5 বছৰ দীৰ্ঘকালৰ মুখ্যমন্ত্রী মধ্যপ্ৰদেশৰ আৰু এই গৰাকী প্ৰাক্তন মুখ্যমন্ত্রী শিবৰাজ সিং চৌহানে বিদায় ললে সংবাদমেল সম্বোধন কৰি এইবাৰ নিৰ্বাচনত বিজেপিক জয়ৰ খোৱাত দি হ গৌৰৱেৰে যেন প্ৰস্থান কৰিলে চৌহানে চৌহানৰ ঠাইত নতুন মুখ্যমন্ত্রী ৰূপে ঘোষণা কৰা হল ডক্টৰ মোহন যাদৱৰ নাম Dr. Mohan Jadavak notu Mukhyamantri rupe nijukti dile BJP-r Kendriya Netrittoy aru Mukhyamantri podor pora podotyag korar pasot prothom khon hongbadmel sombodhon kori enedore abegik hoi poril kichu montobbo agborhale hongbadmelot Shivraj Singh Chouhane prothom khon hongbadmel onusthito kori Chouhane kole je nijor babe kiba bisorat koi teor mrittue shreya Hongbad Melot Praton Mukhyamantri Guraki, Tiaur, Bohul Jonopriyo Ladli Behna Asunir, Mohila Hitadikari Hokolor Hotel, Mod Binimoi Korile. Aruhe Homoi Swate, Dekibulo Puahol, Ekanko, Mohila Hitadikari, Haboti Dori, Hug Hukai, Kandi Util, Haboti Dorile, Praton Mukhyamantri Shivraj Singh Chouhanok. Shivraj Singh Chouhanok Haboti Dori, Enedore Kandi Util, Ekanko, Hitadikari, Mohila. বিদায় মুখ্যমন্ত্রী গোরাকী খাবতি বিলাপ করিলে মহিলা সকলে ইয়াতে আবেগ বিহ্বল হৈ পৰা চৌহানে কলে যে তেওঁ মধ্যপ্ৰদেশতে থাকিব আৰু কেতিয়াও দিল্লীলৈ নাযায় উল্লেখযোগ্য যে চৌহানে প্ৰৱৰ্তন কৰা লাডলি লক্ষ্মী যোজনাৰ অধীনত প্ৰতিমাহে মহিলা হিতাধিকাৰীক 1250 টকাকৈ দিয়া হৈছে Ladli Lakshmi Jojana itimodhye ami ullekh korisu ei jojonar adharote Madhya Pradeshot BJP-e byapok sahari labh koribole sokkhom hoise bishekhoi mohila bhotar opora hobatuko jonopriyo ekhon asoni Ladli Lakshmi Jojana anate an keibakhono bishekh asoni rupayon korisil prakton mukhyamantri Shivraj Singh Chouhane Hombol namor ekhon asoni rupayon korisil jot matro etoka doridro hitadhikari 1 কেজি কই চাউল প্রদান কৰা হৈছিল মাত্র এটকাত 1 কেজি কই চাউল দিছিল মধ্যপ্রদেশ চৰকাৰে ঠিক তেনেদৰে দৰিদ্ৰ পৰিয়ালৰ কন্যা শিশুসকলৰ বাবে বিনামূলীয়া কই শিক্ষাৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল শিক্ষাৰ আসনী ৰূপায়ণ কৰিছিল শিবৰাজ সিং চৌহানে
ইয়াৰ উপৰিও আন বহু আঁচনিয়ে চমক সৃষ্টি কৰিছিল, আন বহু আঁচনিয়ে জনপ্ৰিয়তা অৰ্জন কৰিছিল। তাৰ ভিতৰত আমি জনাইছোঁ সম্বল আঁচনিৰ অধীনত মহিলা শ্ৰমিকসকলক গৰ্ভকালীন অৱস্থাত বিশেষ সহায় সহযোগিতা আগবঢ়োৱা হৈছিল, বেটী বচাও অভিযান চলাইছিল শিৱৰাজ সিং চৌহানে, আৰু সেইবাবে মধ্যপ্ৰদেশৰ মহিলা ভোটাৰসকলৰ মাজত অতিকৈ জনপ্ৰিয় হৈছিল এইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান। আৰু এই আঁচনিসমূহৰ বাবেই 2008 বৰ্ষৰ নিৰ্বাচন, 2013 বৰ্ষৰ নিৰ্বাচনত বিপুল জনপ্ৰিয়তা লাভ কৰিছিল বিজেপি চৰকাৰে মধ্যপ্ৰদেশত। আৰু তাৰ সুবাদতে 2020 চনত পুনৰবাৰ তেওঁ সুবাদতে কংগ্ৰেছৰ পৰা যেতিয়া বিজেপিৰ শাসন আহিল আৰু তাৰেই সুবাদতে 2020 চনত তেওঁক পুনৰ মুখ্যমন্ত্ৰীৰ গাদীত বহোৱা হৈছে। কিন্তু যথেষ্ট আশাবাদী আছিল এইবাৰ যে পুনৰবাৰ তেওঁক এই জনপ্ৰিয়তাৰ বাবেই মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত কৰিব। কিন্তু সকলোকে যেন আচৰিত কৰি এইবাৰ সদ্যসমাপ্ত তিনিখন ৰাজ্যত বিজেপিৰ যি অভূতপূৰ্ব সফলতা, আৰু তাৰেই ভিত্তিত এইবাৰ নীতি সলনি কৰি চমক সৃষ্টি কৰি সকলোকে আচৰিত কৰি তুলি নতুন মুখ প্ৰক্ষেপ কৰিলে মুখ্যমন্ত্ৰী হিচাপে। আৰু সেই অনুসৰিয়ে ছত্তীশগড়ত নতুন মুখ বাছনি কৰা হ'ল। আৰু ঠিক তেনেদৰে মধ্যপ্ৰদেশতো এগৰাকী OBC সম্প্ৰদায়ৰ নেতা ডক্টৰ মোহন যাদৱক মুখ্যমন্ত্ৰী হিচাপে ঘোষণা কৰিলে বিজেপিৰ নেতৃত্বই। ইফালে ৰাজস্থানতো এখন নতুন মুখ ভজনলাল শৰ্মাক দিয়া হ'ল মুখ্যমন্ত্ৰীত্বৰ বাব। গতিকে তেনেস্থলত যথেষ্টখিনি পৰিৱৰ্তন দেখিবলৈ পোৱা হ'ল বিজেপিৰ। আগন্তুক 24 লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এই বিশেষ নীতি, বিশেষ ৰণকৌশল গ্ৰহণ কৰিলে বিজেপিয়ে। ৰাজনৈতিক ভাৰসাম্য হেৰুওৱাৰ কিছু অভিযোগ আছিল শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে, আৰু সেইবাবেই এনেকুৱা ধৰণৰ নতুন এটা পৰিকল্পনা গ্ৰহণ কৰি এখন নতুন মুখক মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰিলে। কাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত দেখিবলৈ পোৱা হৈছিল মুখ্যমন্ত্ৰীৰ নাম এইবাৰ ঘোষণা কৰা নাছিল বিজেপিয়ে 5খন ৰাজ্যৰ ক্ষেত্ৰত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বেনাৰত এই নিৰ্বাচন খেলিলে বিজেপিয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বতে এই নিৰ্বাচন অনুষ্ঠিত হ'ল। প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি ভোটাৰক দিলে মোদী গেৰাণ্টি, আৰু সেই অনুসৰিয়েই এই 5খন ৰাজ্যৰ 3খনতে বিজেপিয়ে অভূতপূৰ্ব বিজয় সাব্যস্ত কৰিলে। সমুখত 24 লোকসভা নিৰ্বাচন আছে, য'ত এই 3খন ৰাজ্য মিলি ছত্তীশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান মিলি প্ৰায় 70খন লোকসভাৰ আসন আছে। গতিকে এই 70খন লোকসভাৰ আসনক লৈ আপোচ কৰিব বিচৰা নাই বিজেপিয়ে। আৰু সেইবাবেই 24ৰ নিৰ্বাচনত যাতে আটাইকেইখন আসনে বিজেপিয়ে হস্তগত কৰিব পাৰে, আৰু সেইবাবেই নতুন মুখ্যমন্ত্ৰী প্ৰক্ষেপ কৰি এক নতুন ৰণকৌশল প্ৰস্তুত কৰি সমগ্ৰ দেশবাসীক চমকিত কৰিলে বিজেপিয়ে। আৰু তাৰ পিছতে পদত্যাগ কৰি মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে সংবাদমেল সম্বোধন কৰি ক'লে যে কিবা বিচৰাতকৈ তেওঁৰ মৃত্যুৱে শ্ৰেয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি শিৱৰাজ সিং চৌহানে ক'লে যে তেওঁ মধ্যপ্ৰদেশ নেৰে দিল্লীলৈ নাযায় বুলি স্পষ্ট কৰি দিলে সংবাদমেলত, যিখন সংবাদমেলত লাডলী বেহনাসকলৰ সৈতে আৱেগিক হৈ উঠিল শিৱৰাজ সিং চৌহান।